নম্বর সেন্টারের আমরা এক হাজার বুট আমাদের সেন্টারটা কেটে অন্যদেরও স্কুলে নিয়ে যায় আমাদের অনেক অসুবিধা আমরা যেতেও পারবো না আমাদের রাস্তাঘাটও নেই গাড়ি অসুবিধা আমরা যেতে পারবো না আমরা ইচ্ছা আমাদের এই দুশো বিরানব্বই সেন্টারটা আমাদেরকে এখানে দেখাও আর যদি আমাদের এই দাবি মানে না সরকার তাহলে আমরা এই এক হাজার বুট আমরা জরুরি বুট বই করবো

ইতিমধ্যে হাইলাকান্দি জিলাৰ খালীনগৰ যিটো গাঁও পঞ্চায়ত এই গাঁও পঞ্চায়তৰ তিনি নম্বৰ ৱাৰ্ডত পুৰণো এখন বোট কেন্দ্ৰ টু নাইণ্টি টু নম্বৰ যিটো বোট কেন্দ্ৰ তেওঁলোকে প্ৰায় সাত কিলোমিটাৰ তেওঁলোকে লৈ গৈছে ইয়াৰ এহাজাৰ পপুলেশ্যন আছে এহেজাৰ পপুলেশ্যনত হিন্দু মুছলমান তেওঁলোকে ঐক্যবদ্ধভাৱে এই খালীনগৰ তিনি নম্বৰ ৱাৰ্ডত তেওঁলোকে এই নাইণ্টি টুত তেওঁলোকে ভোটদান প্ৰদান কৰি আহিছে কিন্তু আজিৰ দিনত যিটো পঞ্চায়ত ৰাজ্যৰ যিসকল মানুহে এই ডিপাৰ্টমেণ্টত কাম কাজ কৰিছে ডিলিব্ৰিটেশ্যনৰ তেওঁলোকে জিঅগ্ৰাফি নাজানে তেওঁলোকে এই গাঁও পাঞ্জায়টোত ভৌগোলিক তেওঁলোকে তেওঁলোকৰ কৰ্মগণ্ড তেওঁলোকে নাজানে তেওঁলোকৰ অৱস্থান সম্পৰ্কত তেওঁলোকৰ একো জ্ঞান নাই তেওঁলোকে কেৱল তেওঁলোকৰ কিছুমান তেওঁলোকৰ বিষয়ববীয়াসকলে তেওঁলোকৰ নেগলিজেঞ্চিৰ কাৰণে তেওঁলোকৰ বদবদ্ধতাৰ কাৰণে আৰু তেওঁলোকৰ ভুল সিদ্ধান্তৰ কাৰণে তেওঁলোকে টু নাইণ্টি টু উৰিয়াৰ পাৰ্ট যিহেতু ভোটকেন্দ্ৰ এই ভোটকেন্দ্ৰই তেওঁলোকে স্থানান্তৰ কৰিছে আমি ইয়াৰ স্থানীয় ৰাইজে আমি এটা কথা দাবী জনাইছোঁ যে তেওঁলোকে অতি সোনকালে এই তেওঁলোকে খালীনগৰ পাৰ্ট টিৰ যিটো উৰিয়াৰ পাৰ্ট যিটো ভোটকেন্দ্ৰ আছে তেওঁলোকে ভোটকেন্দ্ৰ বহাল কৰি ৰাখিব লাগিব আৰু অন্যথা তেওঁলোকে যোনদিন এই ডিলিমিটেশ্যনত তেওঁলোকে এই ভোটকেন্দ্ৰ যিজন বহাল নৰকে আইত থাকিব লাগে যিটো পঞ্চায়ত নিৰ্বাচন এই পঞ্চায়ত নিৰ্বাচনৰ আমি ভোটদানৰ পৰা বিৰত থাকিম সেই কথা স্পষ্ট তৃতীয় কথাটো কৈছোঁ অসমৰ মাননীয় মুখ্যমন্ত্ৰী আৰু হাইলাকান্দি জিলা আয়ুক্তগৰাকীক আহ্বান জনাইছো যে তেওঁলোকে অতি সোনকালে যে কালীনগৰ পাৰ্ট থ্ৰীত যিটো বোট কেন্দ্ৰ আছে উৰিয়াৰ পাৰ এই ভোটকেন্দ্ৰত তেওঁলোকে বোৱাল ৰাখিবৰ কাৰণে তেওঁলোকে অতি সোনকালে সিদ্ধান্ত গ্ৰহণ কৰিব লাগিব আৰু আজি এই আমি অনিৰ্দিষ্টকালীন যিটো অনুসন্ন এই অনুসৰণস্থলীৰ পৰা আহ্বান জনাইছোঁ তেওঁলোকে যিজন এই সিদ্ধান্ত বোৱাল নাৰখে আই থাকিব লগা সময়ত আমাৰ ধাৰাবাহিক আন্দোলন চলি আছে আৰু চলিব তৃতীয় কথাটো কৈছোঁ আজি হাইলাকান্দি জিলাত জিলা আয়ুক্ত আৰু নিৰ্বাচন যিটো অফিচাৰ এই অফিচাৰসকলে তেওঁলোকে তেওঁলোকৰ নাই আৰু তেওঁলোকৰ যিটো তেওঁলোকৰ যিটো কৰ্মকৰ্তা তেওঁলোকৰ যিটো কাৰ্যকৰ্তা তেওঁলোকৰ কাৰ্যকৰ্তা একাংশ তেওঁলোকৰ মৈমতালী তেওঁলোকৰ একনাকত বা চলাই এই ধৰণৰ ৰাইজক তেওঁলোকে যিটো হয়ৰাণী কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিছে এই ব্যৱস্থা তেওঁলোকে উঠাই ল'ব লাগে আৰু অতি সোনকালে এই বুথকেন্দ্ৰত তেওঁলোকে বোৱাল ৰাখিবৰ কাৰণে তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিব লাগে